আসসালামু আলাইকুম। আজি এটা ইনভার্টার আহিছে, যেটো এক্সাস্ট ফেনটো মানে সাউন্ড মাৰি থাকে। এইটো মানে কি কৰিলে ভাল হৈ যায় এইটো আমি দেখাই আছো আপোনালোকক। আগতে মানে খুলি নটকেইটা খুলি ৰেডি ৰাখিছো, নহলে ভিডিঅ'টো দীঘল হৈ যাব। এয়া এক্সাস্ট ফেনটো যেটো আপোনাৰ ইয়াত পিন থাকে, পিন কেইটা ওলাই আৰু ইয়াত এটা আপোনাৰ হেৰি থাকে, ইয়া লক এটা থাকে। লকটো এইটো দি পেলাই মই উঠাই ৰেডি ৰাখিছো। এইটো লক, এই লকটো থাকে, এইটো খুলি পেলাই আপোনালোকে কি কৰিব, ইয়াতে সিৰিঞ্জ সৈতে আপোনাৰ এটা অলপ মোবিল অলপ দি দিব। সিৰিঞ্জত সোমাই মোবিলটো দি পেলাই আপোনাৰ সিৰিঞ্জ সৈতে ইয়াতে অলপ মোবিল দি দিব। এনেকৈ অলপ মোবিল দি দিব, হৈ গ'ল। মোবিল দি দিব। তাৰপিছত আপোনাৰ কি কৰিব, এই যেটো এডজাষ্ট ফেনটো যাতে এটা খেৰখেৰানি যেটো এটা সাউন্ড মাৰে, সেই সাউন্ডটো কি কৰিব আপোনালোকৰ মানে এইটো ভাল হৈ যাব, সাউন্ডটো ভাল হৈ যাব। এইটো পিনটো আপোনাৰ এই যেটো পিনৰ লক থাকে, এই লকটো ইয়াতে ধুনীয়াকৈ আকৌ লগাই দিব লাগিব। এইটো লকটো বহালো, বহাই পেলাই আপোনালোকৰ যেটো ষ্টিকাৰ থাকে ওপৰত, এতিয়া আমি ষ্টিকাৰটো বহাই দিলোঁ। ইয়াত ধুনীয়াকৈ বহাই দি পেলাই আমাৰ এতিয়া ফেনটো ইয়াতে যেটো লক আছিল, লক দি পেলাই লগাই দিম ধুনীয়াকৈ। এয়া আমাৰ লককেইটা ফিটিং কৰি আছোঁ, যেটো এডজাষ্ট ফেনৰ যেটো লককেইটা আছিল। এতিয়া আমি এডজাষ্ট ফেনটো মোবিল দি পেলাই ঠিক কৰিলোঁ। এতিয়া আমাৰ যেটো ইনভাৰ্টাৰটো যেটো লেতেৰা হৈ আছে, বালি চালি সোমাই, এই ইনভাৰ্টাৰটো আমি কি কৰিম, এতিয়া হাৱা মাৰি পেলাই ধুনীয়াকৈ চাফা কৰি দিম। কিমান বালি ওলাইছে, এতিয়া চাওক ইনভাৰ্টাৰটো কিমান ধুনীয়া হ'ল। এয়া চাফা কৰিলোঁ, এতিয়া নতুনৰ নিচিনা হৈ গ'ল। এইটো আপোনাৰ বছৰে বছৰে মানে চাফা কৰিব লাগে। চাফা কৰিলে বস্তুটো ভাল থাকে। এইটো ধুনীয়াকৈ আপোনালোকে এবছৰ পিছত আনি পেলাই যিকোনো দোকানত নি পেলাই এনেকৈ ধুনীয়াকৈ চাফা কৰি আনিব, তেতিয়া ভাল থাকিব।